Cyber অপরাধৰ বলি হৈছে নৰ্থ ইষ্ট ডিভা 2023ৰ বিজয়ী ডেজি খাউণ্ড চাইবাৰ চক্ৰ ডেজি খাউণ্ডৰ ইনষ্টাগ্ৰাম প্ৰফাইল হেক কৰাৰ লগতে অসমৰখীৰ নামটো ভুৱা একাউণ্ট খুলি মডেল গৰাকীক ভাবুকি প্ৰদান কৰাৰ অভিযোগ পূৰ্বে মডেল গৰাকীৰ ভগ্নীৰ প্ৰফাইল হেক কৰাৰ চেষ্টা চলাইছিল হেকাৰ চক্ৰয়ে এই সন্দৰ্ভত যোৰহাট আৰক্ষীৰ ওচৰত গোচৰ ৰুজু কৰিছে ডেজিৰ পৰিয়ালে ইতিমধ্যে আৰক্ষীক হেক কৰা যুৱককেইজনৰ লগতে সকলো তথ্য দিছে ডেজি খাউণ্ডে Instagram or jindu account hoy hero dudin agot hack hoisile it was a group of teenagers mor bhonti edin phone kori pela kole ki ketaman lorai muk threatening korise ki tar account tu hack hoi jabo tahati eta groupot hodai target kore notun notun accounts khini tar pisot he accounts khini target kori pela block kori die 150 ta reports mare eta group hoy hetu okoman time pisot mor account hosake suspend hoi gile আৰু reason to দিয়া আছিলে report তাহাতে কৰা suicide and self harm মই ইমান mentally weak নহ'ব পাৰো কিন্তু কাইলৈকে ছোৱালীজনী mentally weak হয় তাইক যদি সেইটো reasonত block কৰি দিছে accountটো that's gonna be really depressing for her as well আৰু তাহাতে এইটো just for fun কৰে তাৰপিছত মোৰ সেইটো accountটো block কৰি পেলাই তাহাতে হেৰি story দি আছে নিজৰ friend এজনক কৈছিলোঁ এইটো incidentৰ কথা তেওঁ confront কৰোঁতে তাহাতে আসাম পুলিচৰ ID লৈ পেলাই WhatsAppত তাক কনফাৰ্ম কৰিছে উইচ ব্ৰাঞ্চ আৰ ইউ মানে এনেকৈ সুধিছে দুটা নম্বৰ দি মোৰ ভণ্টিক কল কৰি থাকোঁতে ট্ৰেক কৰোঁতে এজন নলবাৰী ওলাইছে এজন গুৱাহাটী ওলাইছে এজনৰ নাম হিমাংশু ইজনৰ নাম এতিয়ালৈকে ওলোৱা নাই